জেনে লগ পাবই লাগবো, পাবই লাগবো লগ। আমি বাগান কর্তৃপক্ষ বা খনিকৰ বাগান কর্তৃপক্ষৰ পৰা আমি খবৰটো পালো যে ইয়াত আমাৰ হালুৱা পথাৰত এটা টিয়ক নদীৰ এটা পাৰ্ট এটা ব্ৰিজ হৈছে আৰু লগতে আমাৰ বলমা পথাৰত অলপ ব্ৰিজ হৈছে। তো ইতিমধ্যে আমি ৰাতি কালি ইয়াত চাবলৈ আহিলোঁ। কালি ৰাতি পানীটো অলপ কম আছিলে কিন্তু ৰাতিপুৱা আজি আকৌ ওপৰৰ পৰা পানীটো নাগালেণ্ডৰ পানীটো অলপ আহিছে, এতিয়া কমিছে। তো আমাৰ অলৰেডি ৱাটাৰ ৰিচোর্স, তাৰপিছত আমাৰ বিডিঅ' চেলেংহাত মই আমি সকলো ইয়াত আছোঁৱে আৰু আমি চিটুৱেশ্যনটো চাই আছোঁ। কোনো ঘৰত এতিয়ালৈকে পানী সোমোৱা নাই, খালি আপোনাৰ পথাৰে পথাৰে পানীটো ওলাই গৈ আছে আৰু আমি বাকী যিখিনি মেটেৰিয়েল লাগে বা যিখিনি বস্তু লাগে এই ব্ৰিজটো কণ্ট্ৰল কৰিবলৈ এইখিনি ইতিমধ্যে আমি সকলো ৰেডি কৰিছোঁ আৰু অলপ পানীটো কমি গ'লে লগে লগে আমি কাম ষ্টাৰ্ট কৰি এই ব্ৰিজটো বন্ধ কৰি দুই জেগাত ছিগিছে। আঢ়ৈটামান বজাত আমাৰ মথাউৰি প্ৰায় ডেৰ দুই মিটাৰমান ছিগিলে। একচুৱেলি মানে যেতিয়া পাহাৰত খুব জোৰকৈ বৰষুণ হয় তেতিয়া পানীটো খুব স্পীডত বাগৰি আহে আৰু যাৰ ফলত মানে এই মথাউৰিটো ছিগি পিনি গোটেই অঞ্চলটো মানে জলাময় হ'ল। ইতিমধ্যে আমি দেখাত বৰ বেছি মানুহৰ ঘৰত ইমান এটা ক্ষতি সাধন হোৱা যেন লগা নাই, কিন্তু ৰাস্তাৰ ওপৰেদি পানী বাগৰিছে আৰু ইতিমধ্যে আমাৰ জিলা প্ৰশাসনে ইয়াৰ তীক্ষ্ণ দৃষ্টি ৰাখিছে। এছ ডি চি ছাৰ কালি ৰাতিও আহিছিলে, আমি সকলোৱে উপস্থিত আছিলোঁ। ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টো আহি গোটেই বস্তুটো নিৰীক্ষণ কৰি আছে।